মই কৈছিলোঁ যে বনাই আছিলোঁ যিটো টেঙা মাছৰ টেঙাৰ জোল, সেইটো কৰিবলৈ আহি আছে যে আপোনালোকৰ দেখাইছোঁ, ক'লৈ আহিছিলোঁ, ইয়াৰ ৰত্নমণি হোটেললৈ আহিছোঁ আৰু এয়া কুকিঙৰ কাৰণে গোটেইখিনি বস্তু ৰেডি কৰা হৈছে। নাজানো মই কি কৰিব পাৰোঁ নোৱাৰোঁ, কিন্তু আনিছোঁ মনত সাহ লৈ পেলাই দেই কৰিবলৈ। গোটেইবিলাক ৰেডি হৈ আছে আৰু মোৰ মনতে মই এইখিনিতে ৰাখি থৈছোঁ। আৰু এইফালে আছে, এইফালে হ'ব মানে মডেলৰ কম্পিটিশ্যন, গতিকে এইটো ষ্টেজ ৰেডি কৰি থৈছে আৰু একদম পূৰা প্ৰাইজ আৰু ইয়াৰ গোটেইখিনি মানুহ ৰেডি হৈ আছে। আৰু দেখিছে ইয়াত ধুনীয়াকৈ সযতনে গোটেইবিলাক সাজি সাজি ৰখি আছে আৰু মই পাৰ্টিচিপেট কৰিম বুলি ভাবিছিলোঁ। কি হয় নাজানো, চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে। আমি গোটেই ব্যস্ত আছোঁ পুৰা মানুহভৰ্তি যাব আৰু এনেকৈ তুমি কৰি গৈ থাকা, আমি আছোঁ লগত। আৰু ঋতুবা, তোমাৰ এই হাঁহিটো সদায় এনেকৈ ৰাখিবা আৰু বা ধুনীয়াকৈ যে কোৱা, মই শুনি মানে মন মুগ্ধ হৈ যাওঁ। আৰু লগতে পিন্দুদা বাইদেউ সন্মুখত বহি আছে, মানে আজি লগ পাই মানে খুব ভাল লাগিল, বহুতেই ভাল লাগিল, ক'ব বুজাব পৰা নাই। তাৰে আৰু তাইয়ে আছে, গায়ত্ৰী আছে, তাইৰ কাৰণে লগ পালোঁ। আৰু প্ৰতিযোগীসকলক এই মুহূৰ্তত কৈছোঁ বেষ্ট উইচেছ দিছোঁ, তোমালোকে তোমালোকৰ বেষ্ট দিবা। এইখিনিতে মই ক'বলগীয়াখিনি সমাপ্ত কৰিছোঁ, বেছি দীঘলীয়া নকৰোঁ, আমনি পাব আপোনালোকে। কিন্তু বাঢ়ি বাঢ়ি গৈ আছে, গতিকে আমি এই মুহূৰ্তত জোনমণিক সমৰ্থনা জ্ঞাপন কৰিবলৈ সুযোগ পাইছোঁ, ভাল লাগিছে আমাৰ। আমি উদ্যমী আৰু তাহানিৰ পৰাই বহু বছৰৰ পৰাই চিনি পাওঁ, নহয়? আমাৰ একেবাৰে সন্মুখৰ ঘৰটো ইমান ধুনীয়া, ঘৰটো মানে খুব আৰ্টিষ্টিক, ঘৰটো সকলোৱে ধুনীয়া কিন্তু খুব আৰ্টিষ্টিক। সমৰ্থনা জনাব বিচাৰিছোঁ সম্বৰ্ধনা অনুষ্ঠান শেষ হ'ল। এতিয়া এই কুকিং প্ৰতিযোগিতাখিনি আৰম্ভ হৈছে আৰু এয়া নিৰামিষ খানা, নিৰামিষৰ আমিষখিনি পিছত হ'ব। নেমুটো এটা ষ্টাইলত কেতিয়াবা মই শিকাই দিম আজি দিয়া। এয়া মই খুব মৰমৰ বাইদেউ দুগৰাকীৰ লগত ফটো উঠিবলৈ সুবিধা পালোঁ আৰু এয়া দেখিছে মিথুলা বাইদেউৰ লগত একপি উঠিলোঁ। আৰু এয়া মই অসমীয়া ট্ৰেডিশ্যনেল ড্ৰেছত পথাৰলৈ যোৱা সাজত মই এয়া প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচাৰিছোঁ। এয়া আছামিজ ব্লগাৰ দীপশ্ৰী গোস্বামীৰ লগত, আৰু এয়া চাই থাকক। মই দুয়োটাকে প্ৰাইজ ল'বলৈ সক্ষম হ'লোঁ, এটা হৈছে বেষ্ট পাৰ্চনেলিটি এৱাৰ্ড আৰু এটা হৈছে ছেকেণ্ড ৰাণাৰ্ছ আপ। ইয়াৰ হেৰিয়াত মানে পথৰুৱা সাজত ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধিলোঁ।